नमस्कार बंधु सकल, वेलकम बैक टू चैनल। आपोनालोके साय आसे नॉलेज इज भार्च्यू। बंधु सकल, जी सकल बंधु बांधवी आसाम टेट एलपी आरो यूपीर कारणे प्रस्तुति चलाय आसे, सिलेबासले जदि आपोनालोके साय तेनहले भारतीय संविधान अर्थात इंडियन कन्स्टिट्यूशनर ऊपर जथेष्ट संख्यक प्रश्न परीक्षात आहार सम्भावना थाके। गतिके आजिर एई भिडियोत आमी भारतीय संविधानर ऊपर आहिब परा सम्भावनीय विभिन्न प्रश्नर उत्तर आपोनालोकर कारणे आमी संयोजन करि लै आहिसु। गतिके आपोनालोके भिडियोटो सम्पूर्णटो साबो आरो जदि एटो भिडियोटो प्रयोजनीय अनुभव करे तेनहले लाइक करिब, कमेन्ट करिब आरो आमार चेनेलटो साबस्क्राइब करि दिब, कारण आगन्तुक आमी एनेकुवा बहुतो भिडियो आपोनालोकर कारणे लै आनिम। तो सर, प्रथम जी प्रश्न सीटे संविधान सभार सभापति कौन आसिल? संविधान सभार सभापति कौन आसिल? डॉक्टर राजेन्द्र प्रसाद। मन रखिब, संविधान सभार सभापति आसिल डॉक्टर राजेन्द्र प्रसाद। लगते आपनालोके एटो मन रखिब, राजेन्द्र प्रसाद आसिल स्वाधीन भारत प्रथम राष्ट्रपति। द्वितीय जी प्रश्न, हे प्रश्न तो हैछे केतिया प्रस्तावनाटो संविधान सभात गृहीत हैछिल? आमार भारतर जितु प्रस्तावना आसे हेइ प्रस्तावनाटो संविधान सभात केतिया गृहीत हैछिल? 1949 सनर अक्टूबर माहर 17 तारिखे। मन रखिब, 1949 सनर अक्टूबर माहर 17 तारिखे प्रस्तावनाटो भारतीय संविधानत कि हैछिल? गृहीत हैछिल। इयार पिसर जितु प्रश्न, तृतीय प्रश्न, भारतवर्षत सर्वप्रथम सार्वजनीन प्राप्तवयस्क भोटाधिकारर भित्तित साधारण निर्वाचन केतिया अनुष्ठित करा हैछिल? सार्वजनीन प्राप्तवयस्क भोटाधिकारर भित्तित साधारण निर्वाचन केतिया अनुष्ठित करा हैछिल? हेतु अनुष्ठित करा हैछिल केतिया? 1952 सनत। 1952 सनत मन रखिब, 1952 सनत आमार भारतवर्षत सार्वजनीन प्राप्तवयस्क भोटाधिकारर भित्तित साधारण निर्वाचन अनुष्ठित करा हैछिल। तार पिसर चतुर्थ प्रश्नटो, भारतर प्रथम निर्वाचनी आयुक्त कौन आसिल? भारतर प्रथम निर्वाचनी आयुक्त कौन आसिल? सुकुमार सेन। अर्थात 1952 सनत जेति आमार भारतवर्षत प्रथम तो साधारण निर्वाचन अनुष्ठित करा हैछिल, तेते सुकुमार सेन आसिल आमार भारतर प्रथम गराकी निर्वाचनी आयुक्ता। বন্ধুসকল, লগতে আপোনালোকে এটো মনত ৰাখিব, আমাৰ ভাৰতবৰ্ষৰ বৰ্তমান নিৰ্বাচনী আয়ুক্ত কোন? আমাৰ ভাৰতবৰ্ষৰ বৰ্তমান নিৰ্বাচনী আয়ুক্ত কোন? শ্ৰী সুশীল চন্দ্ৰ। মনত ৰাখিব, শ্ৰী সুশীল চন্দ্ৰ তেখেত হৈছে আমাৰ ভাৰতৰ বৰ্তমান নিৰ্বাচনী আয়ুক্ত। ইয়াৰ পিছৰ পঞ্চম যিটো প্ৰশ্ন, সেই প্ৰশ্নটো হৈছে সংবিধানৰ খচৰা কমিটিৰ সভাপতি কোন আছিল? সংবিধানৰ খচৰা কমিটি যিটো ড্ৰাফটিং কমিটি আছিল, সেই ড্ৰাফটিং কমিটিৰ সভাপতি কোন আছিল? ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ বা ডক্টৰ ভীমৰাও আম্বেদকাৰ বুলি কোৱা হয়। গতিকে বন্ধুসকল, এইটো আপোনালোকে অলপ সতৰ্ক হ'ব, সংবিধানৰ খচৰা কমিটিৰ সভাপতি আৰু সংবিধান সভাৰ সভাপতি, সংবিধান সভাৰ যদি সভাপতি আহে তেনেহ'লে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, আৰু খচৰা কমিটিৰ সভাপতি যদি আহে তেনেহ'লে হ'ব ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ। ষষ্ঠ যিটো প্ৰশ্ন, এই ষষ্ঠ প্ৰশ্নটো যদি চায়, সংবিধানৰ কোনটো সংশোধনী আইনৰ জৰিয়তে সমাজবাদী অৰ্থাৎ ছ'চিয়েলিষ্ট আৰু ধৰ্মনিৰপেক্ষ মানে ছেকুলাৰ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে? আমাৰ ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীৰ জৰিয়তে ছ'চিয়েলিষ্ট অৰ্থাৎ সমাজবাদী আৰু ছেকুলাৰ আৰু ধৰ্মনিৰপেক্ষ এই দুইটা শব্দ সন্নিৱিষ্ট কৰা হৈছে? সেইটো হৈছে কি, 42nd অৰ্থাৎ 42নং সংশোধনী। সংবিধানৰ 42তম যিটো সংশোধনী আছে, এই 42তম সংশোধনীৰ জৰিয়তে সংবিধানত এই দুটা শব্দ সন্নিৱিষ্ট কৰা হৈছে। এতিয়া এইটো যথেষ্ট গুৰুত্বপূৰ্ণ, 42নং সংশোধনী বা 42তম যিটো সংশোধনী, এই সংশোধনী কেতিয়া কৰা হৈছিল? সেইটো হৈছিল 1976 চনত। 1976 চনত সংবিধানৰ 42তম সংশোধনী হৈছিল, আৰু এই 42তম সংশোধনীৰ যিটো আকৃতি, এই আকৃতি যথেষ্ট ডাঙৰ। সেইকাৰণে বন্ধু বান্ধৱীসকল, 42তম সংশোধনী কি বুলি কোৱা হয়? মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়। গতিকে আপোনালোকে মনত ৰাখিব, কাৰণ এই সম্পৰ্কে এটা বেলেগ প্ৰশ্ন আহি যাব পাৰে যে কোনটো সংশোধনীক ভাৰতীয় সংবিধানৰ মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়, এটা ক্ষুদ্ৰতম সংবিধান বুলি কোৱা হয়, সেইটো হ'ব কি, 42তম সংশোধনীক এটা মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়। তাৰপিছৰ সপ্তম যিটো প্ৰশ্ন, সেইটো হ'ব ভাৰতীয় সংবিধানত মুঠ কিমানটা অনুচ্ছেদ আছে? আমাৰ ভাৰতীয় সংবিধানৰ অনুচ্ছেদৰ সংখ্যা কিমান, আৰ্টিকেলৰ সংখ্যা কিমান? আমাৰ ভাৰতীয় সংবিধানত 448 অৰ্থাৎ 448টা অনুচ্ছেদ আছে। প্ৰথমতে এইটো প্ৰশ্ন আহিব পাৰে যে সংবিধানখন যেতিয়া গঠন কৰা হৈছিল, আৰম্ভণিত আমাৰ ভাৰতীয় সংবিধানত কিন্তু 448 অনুচ্ছেদ নাছিল। আৰম্ভণিত আমাৰ ভাৰতীয় সংবিধানত অনুচ্ছেদ কিমানটা আছিল? 395 অৰ্থাৎ 395টা। সংবিধান যেতিয়া গঠন কৰা হৈছিল তেতিয়া আমাৰ ভাৰতীয় সংবিধানত 395টা অনুচ্ছেদ আছিল, আৰু বৰ্তমান সময়ত আমাৰ ভাৰতীয় সংবিধানত 448 অৰ্থাৎ 448টা অনুচ্ছেদ আছে, মনত ৰাখিব। তাৰ পিছৰ প্ৰশ্নটো চাওঁ, ভাৰতীয় সংবিধানত মুঠ ভাগ বা পাৰ্টছ কেইটা, পাৰ্টছ যেনে পাৰ্টছ ওৱান, পাৰ্টছ টু, পাৰ্টছ থ্ৰী, এনেকুৱাকৈ পাৰ্টছ আছে, আমাৰ ভাৰতীয় সংবিধানত মুঠ কিমানটা ভাগ আছে, কিমানটা পাৰ্টছ আছে? সেই পাৰ্টছ কিমানটা আছে? 25টা পাৰ্ট আছে, 25টা। কিন্তু এইটোতো এটা প্ৰশ্ন আহে, যেতিয়া সংবিধানখন গঠন কৰা হৈছিল আৰম্ভণিত কিন্তু 25টা পাৰ্ট নাছিল, আৰম্ভণিত আমাৰ ভাৰতীয় সংবিধানত 22টা পাৰ্ট আছিল, কিন্তু বৰ্তমান সময়ত আমাৰ ভাৰতীয় সংবিধানত কিমানটা পাৰ্ট আছে? 25টা পাৰ্ট আছে। তাৰ পিছৰ প্ৰশ্ন,
ভাৰতীয় সংবিধানখন বৰ্তমানলৈ কিমানবাৰ সংশোধন কৰা হৈছে? আমাৰ ভাৰতীয় সংবিধান যিখন আছে, এই সংবিধানখন বৰ্তমান সময়লৈ কিমানবাৰ এমাণ্ড কৰা হৈছে, অৰ্থাৎ সংশোধন কৰা হৈছে, যাক এমাণ্ডমেণ্ট বুলি কোৱা হয়। আমাৰ ভাৰতীয় সংবিধানখন বৰ্তমান সময়লৈ 104 বাৰ সংশোধন কৰা হৈছে। মনত ৰাখিব, আমাৰ ভাৰতীয় সংবিধানখন বৰ্তমানলৈ কিমানবাৰ সংশোধন কৰা হৈছে? 104 বাৰ সংশোধন কৰা হৈছে। আপোনালোকে এইটো মনত ৰাখিব। বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে। তাৰপিছত যিটো 10 নম্বৰ প্ৰশ্ন, সেই 10 নম্বৰ প্ৰশ্নটোৱে কি কৈছে চাওক, সংবিধানৰ কোনটো অনুচ্ছেদে অস্পৃশ্যতা বৰ্জন কৰিছে? আমাৰ ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে অস্পৃশ্যতা, অৰ্থাৎ যাক আনটাচেবিলিটি বুলি কোৱা হয়, সেই অস্পৃশ্যতা বৰ্জন কৰিছে? সংবিধানৰ 17 নং অনুচ্ছেদে, আৰ্টিকল 17, সংবিধানৰ 17 নং আৰ্টিকলে কি কৰিছে? অস্পৃশ্যতা বৰ্জন কৰিছে। এইটো ফাণ্ডামেণ্টেল ৰাইটছৰ ভিতৰত আহি যায়। ইতিমধ্যে আমি ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত যথেষ্ট ভিডিঅ' বনাইছোঁ, আৰু সেই ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই তেনেহ'লে আই বাটনত লিংক দি দিম, আপোনালোকে সেই ভিডিঅ'বোৰ চাই থাকিব। পৰৱৰ্তী যিটো প্ৰশ্ন, 11 নম্বৰ প্ৰশ্ন, সেইটো হৈছে সংবিধানৰ কোনটো সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে? আমাৰ ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীৰ জৰিয়তে সম্পত্তিৰ যিটো অধিকাৰ, এই সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে? বন্ধু বান্ধৱীসকল, সম্পত্তিৰ অধিকাৰ বৰ্তমান কোনো মৌলিক অধিকাৰ নহয়, কাৰণ সম্পত্তিৰ অধিকাৰ বৰ্তমান এটা লিগেল ৰাইট, এটা সাধাৰণ অধিকাৰ। আগতে এইটো মৌলিক অধিকাৰ আছিল, কিন্তু সংবিধানৰ 44তম সংশোধনীৰ জৰিয়তে, 44 যিটো 44তম সংশোধনী আছে, এই 44তম সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা এক সাধাৰণ অধিকাৰ হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে। বৰ্তমান ভাৰতীয় সংবিধানত যদি আপুনি চাই, 300A নং অনুচ্ছেদৰ অধীনত সম্পত্তিৰ অধিকাৰক এক সাধাৰণ অধিকাৰ হিচাপে স্থান দিয়া হৈছে। আৰু 44 যিটো সংশোধনী, এই 44 সংশোধনী কেতিয়া কৰা হৈছিল? এইটো কৰা হৈছিল 1978 চনত। 1978 চনত সংবিধানৰ 44তম সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা সাধাৰণ অধিকাৰ হিচাপে স্থান দিয়া হৈছে। তাৰ পৰৱৰ্তী প্ৰশ্নলৈ আমি আগবাঢ়ো। ভাৰতৰ সংবিধানখন এখন সামাজিক দলিল, ইণ্ডিয়ান কনষ্টিটিউচন ইজ এ ছ'চিয়েল ডকুমেণ্ট। কোনগৰাকী ব্যক্তিয়ে ইণ্ডিয়ান কনষ্টিটিউচনক এক ছ'চিয়েল ডকুমেণ্ট বুলি কৈছে, আমাৰ ভাৰতীয় সংবিধানখন সামাজিক দলিল বুলি কৈছে? সেইটোৰ উত্তৰ কি? গ্ৰেনভিল অষ্টিন। মনত ৰাখিব, বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে এই সম্পৰ্কে, বিভিন্ন সময়ত আহিছে যে কোনজন ব্যক্তিয়ে আমাৰ ভাৰতীয় সংবিধানক এক ছ'চিয়েল দলিল বা সামাজিক দলিল বুলি কৈছে, তেখেত হৈছে কি? গ্ৰেনভিল অষ্টিন। গ্ৰেনভিল অষ্টিন, মনত ৰাখিব। তাৰ পিছৰ প্ৰশ্ন, সংবিধানৰ খচৰা কমিটিৰ অসমৰ প্ৰাৰ্থীজন কোন আছিল? আমাৰ ভাৰতীয় সংবিধানৰ যিটো ড্ৰাফটিং কমিটি গঠন কৰা হৈছিল, ড্ৰাফটিং কমিটিৰ সভাপতি ইতিমধ্যে আমি আলোচনা কৰিছোঁ, তেখেত কোন আছিল? ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ। ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰৰ নেতৃত্বত যিটো ড্ৰাফটিং কমিটি গঠন কৰা হৈছিল, খচৰা কমিটি গঠন কৰা হৈছিল, এই খচৰা কমিটিত আমাৰ অসমৰ পৰা এগৰাকী প্ৰাৰ্থী আছিল, তেখেতৰ নাম কি আছিল চাওক? মহম্মদ ছাদুল্লাহ। মহম্মদ ছাদুল্লাহ আছিল কি? সংবিধানৰ খচৰা কমিটিৰ এগৰাকী সদস্য। তাৰ পিছৰ প্ৰশ্নলৈ আমি আগবাঢ়ো। 14 নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানখন কেতিয়া গ্ৰহণ কৰা হৈছিল? আমাৰ ভাৰতীয় সংবিধানখন কিমান চনত গ্ৰহণ কৰা হৈছিল? সেইটো হৈছে কি? 1949 চনৰ 26 নৱেম্বৰ। মনত ৰাখিব, আমাৰ ভাৰতীয় সংবিধানখন 1949 চনৰ 26 নৱেম্বৰ তাৰিখে গ্ৰহণ কৰা হৈছিল। 15 নম্বৰ প্ৰশ্নটো চাওক, সংবিধানখন কেতিয়াৰ পৰা বলবৎ কৰা হৈছিল? সংবিধানখন, আমাৰ ভাৰতীয় সংবিধানখন কেতিয়াৰ পৰা বলবৎ কৰা হৈছিল? আমাৰ ভাৰতীয় সংবিধানখন 1950 চনৰ 26 জানুৱাৰীৰ পৰা বলবৎ কৰা হৈছিল। এইখিনিত যথেষ্ট সতৰ্ক হ'ব, বলবৎ কৰা আৰু গ্ৰহণ কৰা সেই দুটা বেলেগ। ইয়াৰ 14 নম্বৰ যিটো প্ৰশ্ন আছিল, সেই প্ৰশ্নটো আছিল আমাৰ ভাৰতীয় সংবিধানখন কিমান চনত গ্ৰহণ কৰা হৈছিল, সেইটো আছিল 1949 চনৰ 26 নৱেম্বৰ। আৰু যদি আহে বলবৎ কৰা হৈছিল, বলবৎ কৰা হৈছিল বা কাৰ্যকৰী কৰা হৈছিল, তেনেহ'লে হ'ব 1950 চনৰ 26 জানুৱাৰী। সেই পাৰ্থক্যটো আপোনালোকে মনত ৰাখিব, কেতিয়াবা কেতিয়াবা বহুত জনা থাকিলেও মানুহৰ ভুল হৈ যাব পাৰে। তাৰ পিছৰ 16 নম্বৰ প্ৰশ্নটো চাওঁ, স্বৰাজ মোৰ জন্মস্বত্ব, মই ইয়াক পাবই লাগিব, কথাষাৰ কোনে কৈছিল? স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট। স্বৰাজ মোৰ জন্মগত অধিকাৰ আৰু ইয়াক মই লাভ কৰিমেই, এই কথাৰ কোনে কৈছিল? বাল গংগাধৰ তিলকে কৈছিল। মনত ৰাখিব, বাল গংগাধৰ তিলকে কৈছিল, স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট। বাল গংগাধৰ তিলকৰ পৰা এটা যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন আহে, লাল বাল পাল বুলি কাক কোৱা হয়? এই প্ৰশ্নটোৰ উত্তৰো আহিব পাৰে, প্ৰশ্নটো আহিব পাৰে। এই প্ৰশ্নটো কি? লালা লাজপত ৰায়, বাল গংগাধৰ তিলক আৰু বিপিন চন্দ্ৰ পাল, এই তিনিগৰাকী মহাধিনায়ক ব্যক্তিক একেলগে লাল বাল পাল বুলি কোৱা হয়, সেইটো মনত ৰাখিব। তাৰ পিছৰ যিটো প্ৰশ্ন, মৌলিক অধিকাৰসমূহ কোনে সংশোধন কৰিব পাৰে? মৌলিক অধিকাৰসমূহ যিবোৰ আছে, সেই মৌলিক অধিকাৰসমূহ, ফাণ্ডামেণ্টেল ৰাইটছসমূহ কোনে সংশোধন কৰিব পাৰে? মনত ৰাখিব, আমাৰ ভাৰতীয় সংবিধানত যিবোৰ মৌলিক অধিকাৰ আছে, সেই মৌলিক অধিকাৰসমূহ অনুচ্ছেদ 12ৰ পৰা 35, আমাৰ ভাৰতীয় সংবিধানৰ 12 নং অনুচ্ছেদৰ পৰা
পঁয়ত্রিশ নং অনুচ্ছেদ কি আছে মৌলিক অধিকার সমূহ আছে পার্ট থ্রী সেই সম্পর্কে ভিডিও আছে আপনাদের চাব সংবিধানের যে পার্ট থ্রী আছে এই পার্ট থ্রির বারো নং অনুচ্ছেদের পঁয়ত্রিশ নং অনুচ্ছেদ মৌলিক অধিকার সমূহ আলোচনা করা হয়েছে। এই মৌলিক অধিকার সমূহ কোনে সংশোধন করব পারে আমার প্রশ্ন সুদিছে মৌলিক অধিকার সমূহ ভারতীয় সংসদে সংশোধন করব পারে আমার ভারতের যে পার্লিয়ামেন্ট আছে সেই পার্লিয়ামেন্টে মৌলিক অধিকার সমূহ কি করব পারে সংশোধন করব পারে আমার ভারতীয় সংবিধানের যে থ্রি সিক্সটি এইট নং অনুচ্ছেদ থ্রি সিক্সটি এইট আমার ভারতীয় সংবিধানের থ্রি সিক্সটি এইট নং অনুচ্ছেদত কি আছে সেই সম্পর্কে উল্লেখ করা হয়েছে আমার ভারতীয় সংবিধানের টুয়েন্টি ফোর্থ যে এমেন্ডমেন্ট হয়েছিল এই চব্বিশ নং অনুচ্ছেদে কি করেছে ভারতীয় সংসদক অনুচ্ছেদ থ্রি সিক্সটি এইটর আন্ডারত ভারতীয় সংসদক মৌলিক অধিকার সংশোধন করিব পৰা ক্ষমতা প্রদান করেছে। তার পরবর্তী যে ওঠেরো নম্বর প্রশ্ন সেই প্রশ্নটা চাও ভারতীয় সংবিধানের কোনটো অংশত নাগরিকের মৌলিক কর্তব্য লিপিবদ্ধ করা হয়েছে মৌলিক অধিকার সম্পর্কে আলোচনা করেছে এটি হয়েছে মৌলিক কর্তব্য অর্থাৎ ফান্ডামেন্টাল ডিউটিস আমার ভারতীয় সংবিধানের চতুর্থ অংশত পার্ট ফোর আমার ভারতীয় সংবিধানের পার্ট ফোরত আর ফিফটি ওয়ান এ নং অনুচ্ছেদত আমার ভারতীয় সংবিধানের পার্ট ফোর আর্টিকল ফিফটি ওয়ান নং কি অনুচ্ছেদত কি আছে মৌলিক কর্তব্য সম্পর্কে উল্লেখ আছে আর এইটোর লগতে মনত রাখিব যে সংবিধানের যে ফোর্টি সেকেন্ড যে এমেন্ডমেন্ট ফোর্টি সেকেন্ড বিয়াল্লিশতম যে সংশোধনী হয়েছিল সংবিধানের বিয়াল্লিশতম সংশোধনীর জড়িয়ে কি করা হয়েছিল মৌলিক কর্তব্য ফান্ডামেন্টাল ডিউটিস আমার ভারতীয় সংবিধানত কি করা হয়েছিল অন্তর্ভুক্ত করা হয়েছিল। উনিশ নম্বর যে প্রশ্ন আছে সেই উনিশ নম্বর প্রশ্নটো কি কৈছে চাওক আমার ভারতীয় সংবিধানত নির্দেশাত্মক নীতি কোন দেশের সংবিধানক অনুকরণ করে লওয়া হয়েছে যথেষ্ট গুরুত্বপূর্ণ প্রশ্ন আমার ভারতের সংবিধানের যে নির্দেশাত্মক নীতি আছে যাক ডিপিএসপি বলে কয় ডাইরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসি সেই ডিপিএসপি বা নির্দেশাত্মক নীতি কোনটো দেশের সংবিধানক অনুকরণ করে লওয়া হয়েছে সেইটা লওয়া হয়েছে আইরিশ সংবিধানের পৰা আয়ারল্যান্ড যখন দেশ আছে সেই আইরিশ বা আয়ারল্যান্ড দেশের পৰা আয়ারল্যান্ডের সংবিধানক অনুকরণ করে আমার ভারতীয় সংবিধানত কি করা হয়েছে নির্দেশাত্মক নীতি ডাইরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসি সন্নিবিষ্ট করা হয়েছে। শেষরটো যে প্রশ্ন বিশ নম্বর সেই প্রশ্নটো হয়েছে ভারতীয় সংবিধানের কোনটো অংশ নির্দেশাত্মক নীতিবর বর্ণনা করা হয়েছে আমার ভারতীয় সংবিধানের কোনটো অংশত ফান্ডামেন্টাল যে ডিপিএসপি ডিরেক্টিভ প্রিন্সিপালস অফ স্টেট পলিসি নির্দেশাত্মক নীতি সম্পর্কে বর্ণনা করা হয়েছে সেটা হবো চতুর্থ অংশত আমার ভারতীয় সংবিধানের চতুর্থ অংশত পার্ট ফোর মনত রাখব পার্ট ফোরত কি করা হয়েছে রাষ্ট্রের যে নির্দেশাত্মক নীতি আছে সেই নির্দেশাত্মক নীতি সম্পর্কে বর্ণনা করা হয়েছে লগতে ইয়ার লগত এটাও মনত রাখব যে আমার ভারতীয় সংবিধানের কি আর্টিকল থার্টি সিক্স তো ছয়ত্রিশ নং অনুচ্ছেদের পৰা একাৱন্ন নং অর্থাৎ থার্টি সিক্সর পৰা ফিফটি ওয়ান নং আর্টিকল চতুর্থ অংশ থার্টি সিক্স নং অনুচ্ছেদের পৰা একাৱন্ন নং অনুচ্ছেদলৈকে নির্দেশাত্মক নীতিবর বর্ণনা করা হয়েছে। নির্দেশাত্মক নীতি সম্পর্কে আমার ভারতীয় সংবিধানত কি আছে ষোলোটা অনুচ্ছেদ আছে থার্টি সিক্সর পৰা ফিফটি ওয়ানলৈকে যদি কাউন্ট করে তেনেহলে ষোলোটা অনুচ্ছেদ ওলাব অর্থাৎ আমার ভারতীয় সংবিধানত নির্দেশাত্মক নীতি সম্পর্কে ষোলোটা অনুচ্ছেদ আছে। গতিকে আজির এই ভিডিওত বন্ধুসকল আমি বিশটা প্রশ্ন আলোচনা করলো আর এই বিশটা প্রশ্নের লগতে আর বিভিন্ন ধরনের প্রশ্ন ওলাইছে সেইখিনি যদি আপনাদের চাই মোটামুটি যথেষ্টখিনি প্রশ্ন আমি আলোচনা করেছো সেইখিনি প্রশ্ন যথেষ্ট গুরুত্বপূর্ণ আপনাদের চাব আর যদি ভিডিওটি ভাল পাইছে তেনেহলে লগর বন্ধু বান্ধবীর লগত শেয়ার করবলে নাপাহরিব লগতে আমার আগন্তক টেট সম্পর্কে বিভিন্ন ভিডিওর নোটিফিকেশন পাবলে অনুগ্রহ করে আমার চ্যানেলটা সাবস্ক্রাইব করব আর কাহত থাকা বেল আইকনটা দবাই দিব ধন্যবাদ।